হাই ফ্ৰেণ্ড, কেনেকুৱা? ভালনে? আশা কৰোঁ আপোনালোকে ভালে আছে। মই ধীৰাজ, ধীৰাজ অসমলৈ আকৌ এবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি গৰু বিহু, আপোনালোকে চাগে গৰু গা ধুৱালে, ময়ো গৰু গা ধুৱালোঁ। অহাকালি ৰঙালী বিহু, আমাৰ অতিকৈ মৰমৰ, অতিকৈ চেনেহৰ এই ৰঙালী বিহুটো অহাকালিৰ পৰা আপোনালোকে সুন্দৰভাৱে উপভোগ কৰক। মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল আপোনালোকক বিহু উপলক্ষে, বহুত মৰম থাকিল। গোটেই বিহুটো আপোনালোকে ভালদৰে উপভোগ কৰক। যোৱাবেলিও আমি বিহু উপভোগ কৰিবলৈ নাপালোঁ, বিহু মনাবলৈ নাপালোঁ। গতিকে এইবাৰ সুন্দৰভাৱে উপভোগ কৰক, বিহু মনাওক, আনন্দ কৰক, এনজয় কৰক। মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আপোনালোকক এই বিহুৰ জৰিয়তে আৰু বিহুৰ শুভকামনা দিয়াৰ জৰিয়তে যেন আপোনালোকৰ মনৰ কামনা পূৰ্ণ হয়, আপোনালোকে ভবা ধৰণে যাতে জীৱনটো গঢ়ি তুলিব পাৰে, তাৰ বাবে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। বিহু উপলক্ষে মই বিশেষ একো নাই, মোৰ 4টামান গছপুলি আনিছিলোঁ। সেই গছপুলিকেইটা আজি আপোনালোকৰ আগত ৰুম বুলি ভাবিছোঁ। আৰু গছপুলি আচলতে ৰুব লাগে, প্ৰত্যেকেই ৰুব লাগে। একেটা আনিছিলোঁ মৌচুমীৰ পুলি, আৰু দুটা আনিছোঁ নেমু টেঙাৰ পুলি। আহকচোন আমি গছপুলিকেইটা ৰুওঁ। নেমু লাগি আছে সৰু সৰু। আমি প্ৰত্যেকেই গছ ৰুব লাগে, গছ ৰুলেহে আমাৰ পৰিৱেশটো ধৰি ৰাখিব পাৰিম, আমি আমাৰ সৌন্দৰ্য ধৰি ৰাখিব পাৰিম। পৰিৱেশ বুলি কোৱাৰ লগে লগে গছ গছনি, বতাহ বৰষুণ, চৰাই চিৰিকটি, তাৰপিছত পশু পক্ষী, এই আটাইখিনিৰ লগতে এটা অতপ্ৰতভাৱে আমাৰ সম্পৰ্ক থাকে। গতিকে আমি যদি আমাৰ পৰিৱেশটো সুন্দৰভাৱে ধৰি ৰাখিব পাৰোঁ, তেতিয়াহ'লে আমাৰ গোটেই জীৱনটো সহজ হৈ পৰিবে, জীৱন যাপন কৰাত সহজ হয়। গতিকে আমি যিমান পাৰোঁ চেষ্টা কৰিব লাগে যাতে আমাৰ পৰিৱেশটো আমি ধৰি ৰাখিব পাৰোঁ। আৰু এডাল ৰুম, পিছত গোবৰ দিব লাগিব। অকণমান টাইট কৰি দিছোঁ, ৰ আপোনালোকৰ প্ৰত্যেকে এডাল নহ'লে দুডাল নহ'লেও গছপুলি ৰুবলৈ চেষ্টা কৰক। আৰু গছপুলি ৰোৱাৰ পিছত মোক কমেণ্ট কৰিব। এইখিনি বিহু সম্পৰ্কে মই আৰু বিশেষ বহলকৈ একো ক'বলৈ নাযাওঁ। গতিকে আশা কৰোঁ আপোনালোকে সকলোৱে কুশলে থাকক। আৰু শেষত জয় অসম, ধন্যবাদ।